নমস্কার বন্ধুসকল, কাহিনী বিচিত্ৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ 2013 চনত ৰিলিজ হোৱা এখন মুভিৰ কাহিনী আপোনালোকৰ আগত এক্সপ্লেইন কৰিবলৈ। এটা সুন্দৰ প্ৰেম কাহিনী, এগৰাকী বিবাহ বিচ্ছেদ হোৱা মহিলাৰ প্ৰেম হৈ যায় জেলৰ পৰা পলাই অহা এজন কয়দীৰ লগত। এজন অপৰাধীৰ লগত মহিলাগৰাকীৰ কিদৰে প্ৰেম হৈ যায় আৰু শেষত তেওঁলোকৰ প্ৰেমৰ পৰিণতি কি হয়, এক্সপ্লেনেশ্যনটোত আমি তাকেই দেখা পাম। তেতিয়াহ'লে আহক আমি কাহিনীটোৰ মাজলৈ সোমাই যাওঁ। এই কাহিনীটো হেনৰী নামৰ এজন ল'ৰা আৰু তাৰ মাক এডালৰ হয়। হেনৰী আৰু এডাল একেলগে থাকে। এডালৰ স্বামী অৰ্থাৎ হেনৰীৰ পিতৃয়ে তেওঁলোকক এৰি অন্যৰ স্ত্ৰীৰ সৈতে এটা সুকীয়া জীৱন আৰম্ভ কৰি দিছিল। স্বামী এৰি যোৱাৰ পিছত এডাল বহুত ভাগি পৰিছিল। মাক আৰু পুতেক দুয়ো উভয়ে ইজনেই আনজনৰ প্ৰতিটো কামতে সহায় কৰিব ধৰিলে। মাকে হেনৰীক ডান্স কৰিবলৈ শিকায় কাৰণ মাকে ভাবে যে আজিৰ দিনত সকলো ল'ৰাই ডান্স কৰিব জানিব লাগে। এদিন এডাল আৰু হেনৰী বজাৰ কৰিবলৈ এটা শ্বপিং মলত যায়। তেওঁলোকে বিভিন্ন ঘৰুৱা সামগ্ৰী বজাৰ কৰি থাকে, কিন্তু তেতিয়াই তালৈ ফ্ৰেংক নামৰ এজন লোক আহে। সি আহিয়েই হেনৰীক ডিঙিত হাত থৈ এডালক কয় যে মোক তোমালোকৰ ঘৰ লৈ যোৱা, নহ'লে এতিয়া মই বহুত বেয়া কিবা কৰিবলৈ বাধ্য হ'ম। এডালে একো ধৰিব পৰা নাই যে এইবোৰ আচলতে কি হৈ আছে, কিন্তু সন্তানৰ যাতে একো ক্ষতি নহয় এডালে ফ্ৰেংকক গাড়ীত তুলি তাইৰ ঘৰলৈ লৈ যায়। ফ্ৰেংকৰ মূৰত আঘাতৰ চিন আছিল। ঘৰ আহি পোৱাৰ পিছত এডালে সেই আঘাতৰ চিনৰ বিষয়ে সোধে ফ্ৰেংকক। তেতিয়া ফ্ৰেংকে কয় যে মই এজন কয়দী হয়, জেলৰ পৰা পলোৱাৰ সময়ত মই আঘাত পাওঁ, পুলিচে মোক এতিয়া চৌদিশে বিচাৰি আছে। যদিও ফ্ৰেংক এজন জেলৰ পৰা পলাই অহা কয়দী হয়, কিন্তু ফ্ৰেংকৰ ব্যৱহাৰ বহুত ভাল। সি কয় যে মই তোমালোকক একো অনিষ্ট নকৰোঁ, মাত্ৰ মোক ইয়াত কেইদিনমানলৈ থাকিবলৈ দিয়া। ইয়াত থকাৰ বিনিময়ত মই যি কাম কৰিব লাগে কৰিম আৰু সকলো ঠিক হ'লে মই ইয়াৰ পৰা গুচি যাম। এডালে কোনো ধৰণৰ বিৰোধিতা কৰাৰ সাহস নকৰিলে। ইতিমধ্যে টিভিত ফ্ৰেংক জেলৰ পৰা পলাই যোৱাৰ বাতৰি ওলাবলৈ আৰম্ভ হৈ গ'ল। ফ্ৰেংকে এডালক কয় যে মই নিবিচাৰোঁ মোৰ বাবে তোমালোক কোনো ধৰণৰ সমস্যাত সোমাই যোৱা। যদি কেনেবাকৈ পুলিচে গম পায় যে মই ইয়াত আছোঁ, মোক ইয়াত থাকিব দিয়াৰ বাবে পুলিচে তোমাকো এৰেষ্ট কৰি ল'ব, মই তোমাক বান্ধি দিম, তেতিয়া তোমাৰ ওপৰত পুলিচৰ সন্দেহ নহ'ব। এডালক এখন চকীত বান্ধি আহাৰ ৰান্ধিবলৈ কিচেনলৈ গুচি যায় ফ্ৰেংক। ফ্ৰেংক এজন ভাল কুক আছিল। এবিধ সুন্দৰ ৰেচিপি প্ৰস্তুত কৰে ফ্ৰেংকে। এডালৰ হাত বন্ধা আছিল বাবে ফ্ৰেংকে তাক খোৱাবলৈ ধৰে। এডাল মনে মনে ফ্ৰেংকে বিচৰাৰ দৰে কৰি গৈ থাকিল। মাকক এজন অচিনাকি লোকে এইদৰে আহাৰ খুৱাই থকা ফ্ৰেংকে দূৰৰ পৰা চাই থাকিল। ফ্ৰেংকৰ এই ব্যৱহাৰ এডালৰ বহুত ভাল লাগিল। পিছদিনা ৰাতিপুৱা ফ্ৰেংক আৰু হেনৰীক একেলগে দেখা যায়। হেনৰীয়ে ফ্ৰেংকক সোধে যে ইমান নিৰাপত্তাৰ মাজত তুমি কেনেকৈ জেলৰ পৰা পলাবলৈ সক্ষম হ'লা। ফ্ৰেংকে কয় যে কয়দীৰ হস্পিটেলত মোৰ লগত থকা গাৰ্ডজনে চিগাৰেট খাবলৈ ৰুমৰ পৰা বাহিৰলৈ যাব লওঁতে মই কওঁ যে মোক ইয়াত অকলে এৰি নাযাবা, নহ'লে মই খিৰিকীৰ পৰা জঁপিয়াই পলাই গুচি যাম। তেতিয়া গাৰ্ডজনে মোলৈ চাই হাঁহি এটা মাৰি বাহিৰলৈ গুচি যায় আৰু মই সঁচাকৈ সেই খিৰিকীৰে পলাই গুচি আহোঁ। সি লগতে কয় মানুহক যদি সঁচা কথা মিছাৰে কোৱা হয়, মানুহে সেই কথাক মিছা বুলিয়ে ভাবি লয়। ফ্ৰেংকে তাৰ পৰা যাব বিচাৰিলে। সি এডালক ট্ৰেইনৰ বিষয়ে সুধিলে। এডালে কয় যে ইয়াত হলিডে উইকেণ্ড চলি আছে আৰু সেইবাবে ইয়াত ট্ৰেইন চলাচল বন্ধ হৈ আছে। এই কথা শুনি চিন্তাত পৰি যায় ফ্ৰেংক। ফ্ৰেংক সিহঁতৰ ওপৰত বুজা হ'বলৈ নিবিচাৰিলে। খানা বনোৱা, ঘৰ চাফা কৰা, খৰি কটা সকলো ধৰণৰ কাম ফ্ৰেংকে কৰিব ধৰিলে। এদিন কাম কৰি থকাৰ মাজতে কাষৰ ঘৰৰ এজন মানুহ এডালৰ ঘৰলৈ আহে। তৎক্ষণাত ফ্ৰেংকে এডালক ধৰি দৰ্জাৰ কাষত লুকাই যায় আৰু হেনৰীক দৰ্জা খুলিবলৈ কয়। হেনৰীয়ে দৰ্জা খোলে। ঘৰলৈ অহা মানুহজনে হেনৰীক তাৰ মাকৰ বিষয়ে সোধে। সি কয় যে এটা বিশেষ কামত মা বাহিৰলৈ ওলাই গৈছে। তেতিয়া মানুহজনে হেনৰীক কয় যে যদি তুমি ঘৰত অকলে আছা, এইদৰে দৰ্জা খুলি নিদিবা কাৰণ এজন অপৰাধী জেলৰ পৰা পলাই আহিছে। মানুহজনে সিহঁতৰ বাবে কিছু আপেল লৈ আহিছিল, এইবোৰ হেনৰীক দি মানুহজন তাৰ পৰা গুচি যায়। মানুহজনে দি যোৱা আপেল আৰু গাখীৰৰ লগতে বিভিন্ন সামগ্ৰী মিহলি কৰি ফ্ৰেংকে এটা বিশেষ ৰেচিপি প্ৰস্তুত কৰিব ধৰে। লগতে এডালকো সেই ৰেচিপি বনাবলৈ হাতত হাত ধৰি শিকাব ধৰে। ফ্ৰেংকৰ এই ব্যৱহাৰে এডালৰ মনত যথেষ্ট প্ৰভাৱ পেলায়। হেনৰীয়ে দুয়োকে চাই থাকিল। ৰাতি ফ্ৰেংকে এডালক কয় যে মই এতিয়া ইয়াৰ পৰা যাব লাগিব, ৰাতিৰ আন্ধাৰত মই পুলিচৰ পৰা বাচি পলাই যাব পাৰিম। কিন্তু এডালে বাধা দিয়ে। তাই কয় প্লিজ তুমি নাযাবা, তাতে এতিয়া বহুত ৰাতি হৈছে। হেনৰীয়ে ফ্ৰেংকক নাযাবলৈ অনুৰোধ কৰে। আচলতে ফ্ৰেংকক দুয়োৰে ভাল লগা হৈছে, বিশেষকৈ এডাল ফ্ৰেংকৰ প্ৰেমত পৰিবলৈ আৰম্ভ কৰি দিলে। ফ্ৰেংকে তেওঁলোকৰ কথা মানি লয়। ফ্ৰেংকে পুনৰ ঘৰৰ কাম বনত হাত লগাবলৈ ধৰিলে। সি আনকি ফ্ৰেংকক গাড়ীৰ চকা কিদৰে সলনি কৰে সেয়াও শিকায়। এদিন হেনৰী বজাৰ কৰিবলৈ যায়। সি শ্বপিং মলত এজনী ছোৱালী লগ পায়, যিজনী ছোৱালী সেই চহৰখনলৈ নতুনকৈ আহিছে। কথাই কথাই দুয়োৰে মাজত বন্ধুত্ব গঢ়ি উঠে। যেতিয়া হেনৰী ঘৰ আহি সোমায়, ঠিক সেই সময়তে সিহঁতৰ ঘৰলৈ ওচৰৰ এগৰাকী মহিলা আহি যায়। তৎক্ষণাত এডাল দৰ্জাৰ মুখলৈ আহি মহিলাগৰাকী ভিতৰত সোমোৱাত বাধা দিয়াৰ চেষ্টা কৰে।
মহিলা গৰাকী এডালক কয় যে প্লিজ মোৰ ল'ৰাটো কিছু সময় বাবে তোমাৰ ঘৰত থাকিবলৈ দিয়া, এটা বিশেষ কামত মই এঠাইলৈ যাব লগা হৈছে। মানুহজনীৰ ল'ৰাটো বিকলাংগ আছিল, চলা ফুৰা কৰিব নোৱাৰাৰ লগতে সি ভালকৈ কথাও ক'ব নোৱাৰে। সি ফ্ৰেংকক দেখি পায়, কিন্তু সেই ল'ৰাটোৰ পৰা ফ্ৰেংকৰ কোনো ধৰণৰ সমস্যা নাছিল। ইয়াৰ পিছত ফ্ৰেংক, এডাল আৰু হেনৰীয়ে চোতালত আহি বেছবল খেলিব ধৰে। ফ্ৰেংকে এডালক বেছবল খেলিবলৈ শিকায়। ফ্ৰেংকৰ এই ব্যৱহাৰে এডালৰ মনত ফ্ৰেংকৰ প্ৰতি আৰু মৰম জগাই তোলে। সন্ধিয়াৰ সময়ত সকলোৰে টিভি চাই আছিল, টিভিৰ বাতৰিত ফ্ৰেংকৰ বিষয়ে দেখায় আৰু এইবোৰ সেই ল'ৰাটোৱে দেখি যায়। যেতিয়া তাৰ মাকে তাক নিবলৈ আহে, সি মাকক বুজাবলৈ বহুত চেষ্টা কৰে, কিন্তু সি বুজাব নোৱাৰে। এডাল আৰু ফ্ৰেংকে বুজি উঠিল যে একেলগে ইয়াত থকাটো অসম্ভৱ, সেয়েহে সিহঁত সেই ঠাই এৰি কানাডা শ্বিফ্ট হোৱাৰ প্লেন বনালে। এদিন হেনৰীয়ে শ্বপিং মলত লগ পোৱা ছোৱালীজনীক লগ কৰিব যায়, তাইৰ নাম আছিল এলাৰ। কথাই কথাই সি ফ্ৰেংকৰ বিষয়ে তাইক কৈ দিয়ে আৰু সিহঁত তিনিও যে কানাডা যাবলৈ ওলাইছে সেই কথাও জনাই দিয়ে ছোৱালীজনীক। তাই কয় যে এজন অপৰাধীৰ লগত পলাই থকাটো সম্ভৱ নহয়, কাৰণ এদিন নহয় এদিন পুলিচে তোমালোকক বিচাৰি উলিয়াবই। অলপ দেৰি দুই একেলগে থকাৰ পিছত দুয়ো নিজৰ নিজৰ ঘৰ গুচি যায়। ইফালে এডাল আৰু ফ্ৰেংকক একেলগে থকা দেখা যায়। ফ্ৰেংকে এডালক সুধে যে তোমাৰ স্বামীয়ে তোমাক কিয় এৰি গুচি গ'ল। তেতিয়া তাই কয় যে হেনৰী জন্ম হোৱাৰ পিছত মোৰ স্বামী আৰু সন্তান বিচাৰিছিল, কিন্তু মোৰ শৰীৰত দ্বিতীয়বাৰ সন্তান জন্ম দিব পৰা ক্ষমতা নাছিল, যদিও আমি বহুতবাৰ চেষ্টা কৰিছিলোঁ। লগতে কয় যে মই তোমাক সন্তানৰ সুখ কেতিয়াও দিব নোৱাৰোঁ। তেতিয়া ফ্ৰেংকে কয় যে মোক কেৱল তোমাৰ লগ লাগে আৰু সন্তান হিচাপে তুমি মোক অলৰেডি হেনৰীক দিলাই, আমি একেলগে বহুত সুখত থাকিব পাৰিম। সিহঁতে কানাডা যোৱাৰ প্ৰস্তুতি চলাই থাকিল। এডাল আৰু হেনৰী বেংক যায় আৰু সকলো টকা উলিয়াই লয়। ইফালে সেই সময়তে এডালৰ ঘৰত কাষৰ ঘৰৰ মহিলাগৰাকী আহি ফ্ৰেংকক দেখি যায়। মহিলাজনীয়ে সোধাত ফ্ৰেংকে কয় যে এটা বিশেষ কামত মই ইয়ালৈ এইমাত্ৰ আহিছোঁ। এডাল আৰু হেনৰীক ঘৰত নেদেখি মহিলাজনীৰ সন্দেহ হয় আৰু তাৰ পৰা গুচি যায়। অলপ পিছতেই মাক পুতেক দুয়ো ঘৰ পাহি আৰু ফ্ৰেংকে সকলো কথা কৈ দিয়ে। লগতে কয় যে অতি সোনকালে আমি ইয়াৰ পৰা যাব লাগিব, কিন্তু সেই সময়তে সিহঁতে পুলিচৰ গাড়ীৰ চাইৰেন শুনিবলৈ পায়। ফ্ৰেংকে বুজি উঠিল যে এতিয়া চাৰেণ্ডাৰ কৰাৰ বাহিৰে আন একো উপায় নাই। সি চাৰেণ্ডাৰ কৰি দিয়ে। পুলিচ ঘৰৰ ভিতৰলৈ সোমাই যায়। হেনৰী আৰু এডালক বান্ধি থকা অৱস্থাত পায় পুলিচে। এডালে ফ্ৰেংকক জেলৰ পৰা উলিয়াবলৈ বহুত চেষ্টা কৰে, কিন্তু সফল নহয়। বহু বছৰ পাৰ হৈ যায়, হেনৰী বহুত ডাঙৰ হৈ যায় আৰু সি বিয়াও কৰাই লয়। কিন্তু এডালে এতিয়াও বাট চাই আছিল ফ্ৰেংকৰ বাবে। এখন মেগাজিনত ফ্ৰেংকে হেনৰীৰ খবৰ পায়। ফ্ৰেংকৰ জেলৰ পৰা ওলোৱাৰ সময়ো আহি পৰিল। সি এখন চিঠি লিখি সকলোৰে খবৰ লয় আৰু এডালৰ লগত বাকী জীৱন কটোৱাৰ পাৰ্মিশ্যন বিচাৰে হেনৰীক। হেনৰীও বিচাৰে এডালৰ ফ্ৰেংক এখোৱাটো। সি মাকৰ ঠিকনা দি দিয়ে। ফ্ৰেংক যায় আৰু এডালক লগ কৰে আৰু তাৰপিছত দুয়ো একেলগে থাকিব আৰম্ভ কৰি দিয়ে। ইয়াৰ লগে লগেই মুভিখনৰ কাহিনীৰ হেপী এণ্ডিং হৈ যায়। বন্ধুসকল, এই কাহিনীটোৰ এক্সপিৰিয়েঞ্চটো শুনি আপোনাক কেনেকুৱা লাগিল প্লিজ এটা কমেণ্ট কৰি দিব আৰু যদি ভাল লাগে তেতিয়া লাইক কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।